তো হে গাইজ ওয়েলকাম ব্যাক টু মাই সেকেন্ড চেনেল হাদিটেকৰ নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম জনাইছো। যদি আপুনি এজন ষ্টুডেণ্ট তেনে ক্ষেত্ৰত আপোনাৰ কাৰণে আছে এটা বহুতে ভাল খবৰ, কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ছাৰে এখন স্কিম লঞ্চ কৰিছে 2025 চনত। সেই স্কিমৰ জৰিয়তে আপুনি লাভ কৰিব 25ৰ পৰা 30,000কৈ টকা। যদি আপুনি এককালীন সাহায্য হিচাপে প্ৰদান কৰিব বিচাৰে বা লাভ কৰিব বিচাৰে তেনে ক্ষেত্ৰত কিন্তু আপুনি 25,000 টকা লাভ কৰিব, আৰু যদি আপুনি প্ৰতি মাহে ইনষ্টলমেন্ট হিচাপত লয় তেনে ক্ষেত্ৰত প্ৰতি মাহে 2,500কৈ টকা, অৰ্থাৎ আপুনি 12 মাহ এই টকাখিনি লাভ কৰিব, অৰ্থাৎ 30,000 টকা আপুনি লাভ কৰিব। সো এই 30,000 টকা লাভ কোনসকলে কৰিব, কি কি ডকুমেন্ট লাগিব, কেনেকৈ এপ্লাই কৰিব লাগিব, এপ্লাই প্ৰচেছটো কেনেকুৱা, কোন দিনৰ পৰা স্কিমটো আৰম্ভ হ'ব বা এপ্লাই কেনেকৈ কৰিব লাগিব, এইটো ভিডিঅ'ৰ জৰিয়তে সবিশেষ A to Z প্ৰচেছ দেখুৱাবলৈ গৈ আছো। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকক। যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই ৰাখক। সো মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা আঁচনি 2025, মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা আঁচনি 2025 এই আঁচনিখনৰ সবিশেষ মই ডেস্কটপৰ স্ক্ৰীনত মই দেখুৱাই আছো। সো কি কৰিব লাগিব, আপোনালোকে ইয়াতে তলফালে স্ক্ৰল কৰিলে বা এইটো পেজত আহিলে আপুনি দেখা পাব যে ইয়াতে কৈ আছে স্কিম নেম জীৱন প্ৰেৰণা স্কিম, মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা আঁচনি। সো এনাউন্স বাই গভৰ্ণমেণ্ট অফ আছাম। 2025 চনত এই আঁচনিখন লঞ্চ হৈছে। ইয়াৰ অবজেক্টিভ হৈছে টু প্ৰভাইড ফাইনেন্সিয়েল এছিষ্টেন্স টু গ্ৰেজুৱেট এণ্ড ৰিচাৰ্চ স্কলাৰ্ছ ডিউৰিং দিছ জব চাৰ্চ। সো এই আঁচনিটোৰ একমাত্ৰ উদ্দেশ্য হ'ল যিসকল স্কলাৰ আছে, যিসকল গ্ৰেজুৱেট ষ্টুডেণ্ট আছে, সেই গ্ৰেজুৱেট ষ্টুডেণ্টখিনিয়ে যাতে ভালকৈ মাষ্টাৰ্ছ বা কোনো এটা ৰিচাৰ্চ কৰিবৰ কাৰণে যিটো এডমিশ্যন লয়, সেই এডমিশ্যনৰ কাৰণে সেই সময়ত আপোনালোকক এই আঁচনিৰ টকাখিনি প্ৰভাইড কৰা হ'ব। আৰু ইয়াতে দেখা পাইছে বেনিফিচাৰিজ গ্ৰেজুৱেট 2025 বেচ ফ্ৰম গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি অৰ কলেজ এণ্ড ৰিচাৰ্চ স্কলাৰ অফ আছাম। বেনিফিট, এই আঁচনিৰ বেনিফিটসমূহ সেইসকল লোকে লাভ কৰিব যিসকলে 2025 চনত গ্ৰেজুৱেশ্যন পাছ কৰিছে, অৰ্থাৎ যিসকলে 25 চনত বা 25ৰ বেচত আছিলে গ্ৰেজুৱেট কমপ্লিট কৰিলে, সেইসকলে কিন্তু এই বেনিফিচাৰিজ ইয়াৰ কাৰণে বেনিফিচাৰিজ হ'ব পাৰিব বা এই আঁচনি ল'ব পাৰিব। আৰু এটা কথা ইয়াতে চৰ্ত দিয়া হৈছে গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি অৰ কলেজ, ফ্ৰম গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি অৰ কলেজ। ইয়াৰ কাৰণে কি কৰিব লাগিব, এই ষ্টুডেণ্টজন হ'ব লাগিব যিকোনো গভৰ্ণমেণ্ট কলেজ অথবা ইউনিভাৰ্চিটিৰ পৰা পাছ আউট হ'ব লাগিব, অন্যথা কিন্তু এই আঁচনিৰ সুবিধা লাভ নকৰে। তলত দেখা পাইছে ফাইনেন্সিয়েল এছিষ্টেন্স, ওৱান টাইম এছিষ্টেন্স আপ টু 25,000। সো ইয়াতে কিন্তু 25,000 টকা, যদি আপুনি একেবাৰে এই আঁচনিৰ যি সুবিধা আছে সেই সুবিধাখিনি ল'ব বিচাৰে তেনে ক্ষেত্ৰত কিন্তু আপুনি ডাইৰেক্ট 25,000 টকা আপুনি লাভ কৰিব, আৰু যদি ফিজিকেলি হেৰি হয় তেনে ক্ষেত্ৰত কিন্তু আপুনি 50,000 টকালৈকে লাভ কৰিব পাৰিব। সো মোড অফ এছিষ্টেন্স ডাইৰেক্ট বেংক ট্ৰান্সফাৰ, ডিবিটি ট্ৰান্সফাৰ হ'ব এই আঁচনি, অৰ্থাৎ আপোনাৰ বেংক একাউণ্টত ডাইৰেক্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াতে দেখা পাইছে এপ্লিকেশ্যন মোড অনলাইন পৰ্টেল টু বি এনাউন্স চুন। এতিয়ালৈকে কিন্তু লঞ্চ হোৱা নাই, পৰ্টেলটো লঞ্চ হ'ব। আৰু এই যি আঁচনি আছে এই আঁচনি কিন্তু এপ্লাই কৰিব লাগিব অনলাইনৰ পৰাই আপুনি এই সম্পূৰ্ণ কাম কৰিব পাৰিব। এক্সপেক্টেড পৰ্টেল লঞ্চ অক্টোবৰ 2025 এজ চন ৰিপৰ্ট পাৰপ'জ এণ্ড। সো এতিয়া কথা হ'ল এই আঁচনিৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কি আছে সেইসকল চাব লাগিব। ইয়াতে দেখা পাইছে ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ জীৱন প্ৰেৰণা স্কিম 2025। ইয়াতে কোৱা হৈছে এপ্লিকেণ্ট মাষ্ট বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম। ইয়াৰ কাৰণে ইলিজিবিলিটি হৈছে যদি আপুনি পাৰ্মানেণ্টলি অসমৰ এজন বাসিন্দা হ'ব লাগিব, তেনে ক্ষেত্ৰত আপুনি এই আঁচনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। তাৰপিছত কোৱা হৈছে মাষ্ট হেভ পাছ গ্ৰেজুৱেশ্যন ফৰ গভৰ্ণমেণ্ট কলেজ অৰ ইউনিভাৰ্চিটি ইন 2025। 2025 চনত কিন্তু গ্ৰেজুৱেশ্যন পাছ কৰিব লাগিব, তথাপিও চৰকাৰী কলেজ অথবা ইউনিভাৰ্চিটিৰ পৰা হ'ব লাগিব। তাৰপিছত দেখা পাইছে মাষ্ট বি ৰিচাৰ্চ স্কলাৰ ইন ষ্টেট চেণ্ট্ৰেল গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি। মাষ্ট বি ৰিচাৰ্চ স্কলাৰ ইন এ ষ্টেট অৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি। সব বুজি পালে আপুনি। মাষ্ট বি আনএমপ্লয়ড এণ্ড নট টকিং এডভান্স অফ এনি আদাৰ চিমিলাৰ গভৰ্ণমেণ্ট স্কিম। সো মানুহজন কিন্তু বা যি বেনিফিচাৰীজন হ'ব লাগিব আনএমপ্লয়, কোনো এমপ্লয়ী হ'ব নালাগে। তাৰপিছত যদি কোনো চৰকাৰী স্কিমৰ দ্বাৰাই কিবা হেৰি হৈ আছে সেইটো হ'ব নালাগে, চিমিলাৰিটিজ কিবা, যদি গভৰ্ণমেণ্ট জব কৰি আছে তেনে ক্ষেত্ৰত কিন্তু আপুনি এই আঁচনিৰ কাৰণে এলিজিবল নহয়। তাৰপিছত কৈছে মাষ্ট হেভ এ বেংক একাউণ্ট লিংক টু আধাৰ। আপোনাৰ এখন একাউণ্ট লাগিব যিখন আধাৰ কাৰ্ডৰ লগত লিংক থাকিব লাগিব। তাৰপিছত দেখা পাইছে মেডিকেল চাৰ্টিফিকেট মেণ্ডেটৰী ফৰ দিব্যাংগ কেটাগৰী। যদি আপুনি দিব্যাংগ কেটাগৰীৰ মানুহ হয় বা দিব্যাংগ কেটাগৰী হয় তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ মেডিকেল চাৰ্টিফিকেট এখন লাগিব, অন্যথা নালাগে। আইডেণ্টিটি কাৰ্ড ইছ্যু বাই দ্য ইউনিভাৰ্চিটি ইজ নেচেচাৰী ফৰ ৰিচাৰ্চ স্কলাৰ। যিসকলে ৰিচাৰ্চ কৰি আছে সেইসকলৰ কাৰণে কিন্তু গভৰ্ণমেণ্ট আইডেণ্টিফাইড বা
আইডেন্টিটি কাৰ্ড ইছ্যু বাই দ্য ইউনিভাৰ্চিটি নেচেচাৰী। চ' ইউনিভাৰ্চিটিৰ পৰা এখন হেৰি লাগিব, আইডেন্টিটি কাৰ্ড লাগিব। তাৰপিছতে আপুনি যদি ৰিচাৰ্চ কৰি আছে কোনোবা হেৰিত, সেইটো লাগিব। ৰিকুৱেৰ্ড ডকুমেণ্ট ফৰ জীৱন প্ৰেৰণা স্কিম 2025। চ' ইয়াৰ কাৰণে ডকুমেণ্টসমূহ কি লাগিব, সেই ডকুমেণ্টসমূহৰ কথা এতিয়া আলোচনা কৰোঁ। ডকুমেণ্ট কি লাগিব ইয়াতে দেখা পাইছে। প্ৰথমতে আপোনাৰ আধাৰ কাৰ্ডখন লাগিব, তাৰপিছত লাগিব গ্ৰেজুৱেশ্যন ডিগ্ৰী চাৰ্টিফিকেট, তাৰপিছত হ'ব লাগিব স্কলাৰ আইডেন্টিফিকেশ্যন কাৰ্ড ইফ এপ্লিকেবল, যদি আছে তেনে ক্ষেত্ৰত লাগিব এইটো। দেখা পাইছে আৰু বেংক পাছবুক, কপি অফ এ বেংক পাছবুক, পাৰ্মানেণ্ট ৰেচিডেন্ট চাৰ্টিফিকেট PRC খনো লাগিব আপোনাৰ। তাৰপিছত দেখা পাইছে ডিজেবিলিটি চাৰ্টিফিকেট, যদি আপুনি হেণ্ডিকেপ হয় তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ এখন চাৰ্টিফিকেট লাগিব। পাছপোৰ্ট সাইজ ফটোগ্ৰাফ লাগিব এখন। চ' আপুনি সকলো বুজি পালে। এতিয়া কথা হ'ল আপুনি অনলাইন কেনেকৈ কৰিব লাগিব বা এপ্লাই কেনেকৈ কৰিব লাগিব। ইয়াতে কোৱা হৈছে হাউ টু এপ্লাই অনলাইন ফৰ জীৱন প্ৰেৰণা স্কিম 2025। এই স্কিমৰ কাৰণে আপুনি অনলাইন কেনেকৈ কৰিব লাগিব। অনলাইন কাৰণে ইয়াতে প্ৰচেছখিনি দিয়া আছে, যিহেতু এতিয়ালৈকে পৰ্টেল লঞ্চ হোৱা নাই। যেতিয়া পৰ্টেল লঞ্চ হয় তেতিয়া মই ভিডিঅ' বনাই আপোনালোকক দেখুৱাই দিম আপোনালোকে কেনেকৈ এইটো কাৰণে অনলাইন কৰিব পাৰে। চ' ইয়াতে দেখা পাব, তলত দেখা পাইছে আছাম গভৰ্ণমেণ্ট অফিচিয়েল ৱেবছাইট, ভিজিট নাও যদি ক্লিক কৰে, এতিয়ালৈকে কিন্তু যিখন স্কিম, সেই স্কিমখন এতিয়ালৈকে কিন্তু হেৰি হোৱা নাই। ইয়াতে বেলেগ বেলেগ হেৰি দিয়া আছে। তো এই আঁচনিৰ সবিশেষ মই দেখুৱাই দিছো। যেতিয়াই আপোনালোকৰ এই আঁচনিখন লঞ্চ কৰি দিয়া হ'ব বা পৰ্টেলখন অনলাইনত মুকলি কৰা হ'ব, তেতিয়া মই ভিডিঅ' বনাই আপোনালোকক ভিডিঅ' সহকাৰে মই দেখুৱাই দিম কেনেকৈ আপুনি এপ্লাই কৰিব লাগিব এই আঁচনিখনৰ জৰিয়তে। চ' যদি আপুনি এই আঁচনিখনত এপ্লাই কৰিব বিচাৰে, কেনেকৈ এপ্লাই কৰিব লাগিব, কি কি ডকুমেণ্ট লাগিব, মই সম্পূৰ্ণ সবিশেষ মই দেখুৱাই দি আছো। মই দিছো অলৰেডি, কিন্তু যেতিয়াই এই স্কিমখন লঞ্চ হ'ব তেতিয়া মই এটা ভিডিঅ' বনাই আপোনালোকক দেখুৱাই দিম আপোনালোকে কেনেকৈ অনলাইন কৰিব পাৰিব। চ' যদি আপুনি অনলাইন কৰিব নোৱাৰে, মই এটা হোৱাটছআপ নম্বৰ দি দিম, সেই নম্বৰত কল কৰিলে সেই নম্বৰত যদি আপুনি ডকুমেণ্ট পঠাই দিয়ে, মই আপোনালোকৰ যি প্ৰচেছ আছে প্ৰচেছখিনি কৰাই দিম। চ' আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক। চ' সম্পূৰ্ণ ভিডিঅ' শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। থেংক ইউ। জয় আই অসম।